তুমি অকল ধৰি থাকা ঐ তোমাৰ সেন্ডেলটো খুলি লোৱা হে হল তানবি ৰসি দি ফালে হল দি ফালে এই দুই ফালে এই ফালে আহা অ ফালে হল ছড়া ছড়িয়ে নে কই যে শুনি যা তোমাৰ গিৰবি নে কি জানা বলাই দিয়া ছোৱালীকেইজনী টানি আছে দেই ছোৱালীকেইজনী বেছি টানি আছে মাৰ লাগে তোমাৰ পিছৰ পৰা আঁতৰি দিয়া চেপেটা হৈ যাবা